নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 4 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। নগাঁও আৰু কাছাৰ কাগজ কলৰ কৰ্মচাৰীৰ ভৱিষ্যত কি হ'ব, এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। মাত্ৰ 15 দিনৰ ভিতৰত আবাসগৃহ খালী কৰিব লাগিব নগাঁও আৰু কাছাৰ কাগজ কলৰ কৰ্মচাৰীসকলে। কাগজ কল দুটাৰ পৰিসৰৰ ভিতৰত থকা আৰু টাউনশ্বিপত থকা আবাসগৃহসমূহ 15 দিনৰ ভিতৰত খালী কৰাৰ আইনী নিৰ্দেশ প্ৰদান কৰিছে লিকুইডেটৰ কুলদীপ বাৰ্মাই। ইয়াৰ পাছতে এতিয়া কাগজ কল দুটাৰ কৰ্মচাৰীসকলৰ মাজত সৃষ্টি হৈছে হাহাকাৰময় পৰিস্থিতি। আবাসগৃহ থকা কৰ্মচাৰীসকলৰ লগতে তেওঁলোকৰ পৰিয়ালৰ সদস্যসকলে এই জাননীৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ লগতে আবাসগৃহ খালী নকৰে বুলি হুংকাৰ দিছে। গোটেই বিষয়টোলৈ সৃষ্টি হৈছে এক অভাৱনীয় পৰিস্থিতিৰ। এই মুহূৰ্তত এই ডাঙৰ খবৰটো কৰ্মচাৰীসকলৰ জীৱনৰ ভৱিষ্যত কি হ'ব। বিগত প্ৰায় 56 মাহ ধৰি দৰমহাৰ পৰা বঞ্চিত হৈ আছে এই কাগজ কল দুটাৰ কৰ্মচাৰীসকল। 2015 চনৰ 20 অক্টোবৰত কাছাৰ কাগজ কল বন্ধ হৈ পৰাৰ বিপৰীতে 2017 চনৰ মাৰ্চ মাহৰ জাগিৰোড কাগজ কলৰ কাম কাজ বন্ধ হৈ পৰিছিল। এই কল দুটা বন্ধ হৈ পৰাৰ সমান্তৰালভাৱে সুদীৰ্ঘ সময় ধৰি ইয়াৰ কৰ্মচাৰীসকলে দৰমহাকে ধৰি অন্যান্য সা সুবিধাৰ পৰা সম্পূৰ্ণৰূপে বঞ্চিত হৈ আছিল। এতিয়া অতিকৈ লক্ষণীয় বিষয় হৈ পৰিছে যে লিকুইডেটৰ কুলদীপ বাৰ্মাই আবাসগৃহ খালী কৰিবলৈ যি নিৰ্দেশনা প্ৰদান কৰিছে সেই নিৰ্দেশনা কল দুটাৰ কৰ্মচাৰীক এতিয়া পানীত হাঁহ নচৰা অৱস্থালৈ লৈ গৈছে। ইফালে কুলদীপ বাৰ্মাৰ এই নিৰ্দেশনাৰ বিপৰীতে APDCLও আগন্তুক 15 ছেপ্টেম্বৰৰ ভিতৰত আবাসগৃহৰ বিদ্যুৎ সংযোগ কৰ্তন কৰিব বুলি ঘোষণা কৰিছে। কল দুটাই APDCLক প্ৰায় 120 কোটি টকাৰ বিদ্যুৎ মাচুল পৰিশোধ কৰিবলৈ বাকী থকাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে APDCLে। এতিয়া প্ৰশ্ন হৈছে অসম চৰকাৰে এই কৰ্মচাৰীসকলৰ ভৱিষ্যতক লৈ কিয় হেতালি খেলিছে। এতিয়া কৰ্মচাৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে, এই প্ৰতিবাদ অসম চৰকাৰে শুনিবনে? মন কৰিবলগীয়া বিষয়টো যে হিন্দুস্তান কাগজ নিগম লিমিটেড নগাঁৱৰ কাছাৰ কাগজ কল দুটাৰ সকলো সা সম্পত্তি নিলামৰ বাবে নিবিদা আহ্বান কৰিছে। এই বিষয়টো কেন্দ্ৰ কৰিও সমগ্ৰ ৰাজ্যতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ইফালে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে কাগজ কল দুটাৰ নিলামত স্থগিতাদেশ জাৰি কৰিছিল। দিল্লীত স্বাক্ষৰিত হ'ল কাৰ্বি পাহাৰৰ 4 বিদ্ৰোহী সংগঠনৰ সৈতে কাৰ্বি শান্তি চুক্তি। গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত এই শান্তি চুক্তিত স্বাক্ষৰ কৰিলে বিদ্ৰোহী সংগঠন কেইটাই। এই চুক্তি স্বাক্ষৰিত অনুষ্ঠানত উপস্থিত আছিল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, কাৰ্বি আংলং স্বায়ত্ত সাহিত্য পৰিষদৰ কাৰ্যবাহী তুলিৰাম ৰংহাং, চুক্তি স্বাক্ষৰিত কৰা বিদ্ৰোহী সংগঠন কেইটা ক্ৰমে KPLTৰ 3টা গোট, UGLA আৰু লগতে KLNF আৰু PDCK। এই চুক্তি অনুসৰি বিদ্ৰোহী সংগঠন কেইটাই তেওঁলোকৰ হাতত থকা অস্ত্ৰসমূহ চৰকাৰক জমা দিব আৰু এই চুক্তি হোৱাৰ লগে লগে কাৰ্বি আংলং জিলাৰ বিকাশৰ বাবে 1000 কোটি টকাৰ অৰ্থনৈতিক পেকেজ ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা। আৰু 500 কোটিৰ দায়িত্ব কেন্দ্ৰীয় চৰকাৰে আৰু 500 কোটিৰ দায়িত্ব ৰাজ্য চৰকাৰে বহন কৰিব। পাঁচ বছৰত প্ৰতি বছৰৰ 200 কোটিকৈ প্ৰদান কৰা হ'ব বুলি আজি এই কথা ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ নেতৃত্বত এইখন তৃতীয়খন শান্তি চুক্তি। এই শান্তি চুক্তিসমূহে অসমত বিকাশ আৰু প্ৰগতিৰ নতুন ধাৰা সৃষ্টি কৰিব বুলি জনোৱা হৈছে। এই মন্তব্য প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আনহাতে কুকি বিদ্ৰোহী সংগঠনেও শান্তি প্ৰক্ৰিয়াৰ বাবে বৰ্তমান সময়ত সাজু হৈ আছে। পৰৱৰ্তী খবৰটো হৈছে কাগজ কল সম্পৰ্কত পুনৰবাৰ মাত মাতিছে মন্ত্ৰী পীযুষ হাজৰিকাই। কাগজ কলৰ এই কৰ্মচাৰীসকললৈ চৰকাৰী চাকৰি দিব কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত কি হ'ব সেই কথাও ঘোষণা কৰিছে। সকলোতকৈ লক্ষণীয় কথাটো হৈছে যে 1985 চনত সম্ভাৱনাৰ সপোন লৈ আৰম্ভ হৈছিল ৰাজ্যৰ দুটাকৈ কাগজ কল। এসময়ত কাগজ কল দুটাই দেখুৱাইছিল লাভৰ মুখ। কাগজ কল দুটাৰ কৰ্মচাৰীসকলে আবাসগৃহ খালী কৰাৰ নিৰ্দেশনাৰ পাছতে পুনৰবাৰ পীযুষ হাজৰিকাই এটা ডাঙৰ মন্তব্য কৰিছে। কাগজ কলৰ কৰ্মচাৰীৰ কথা ৰাজ্য চৰকাৰে নভবা নহয় বুলিও মন্তব্য কৰিছে।
কর্মচারী বিষয়া সন্থার লগত বিগত 100 দিনত 4খন বৈঠক অনুষ্ঠিত কৰিছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। লিকুইডেটরক 530 কোটি টাকা দিবলৈ বুলি আছে বুলি সন্তা সময়ে সরকারক জনাইছিল, যত সন্নিবিষ্ট হয়ে আছে তেওঁলোকৰ দৰমহাৰ কথাও। রাজ্য সরকারে ইয়ার বাবে 530 কোটির পৰা 600 কোটি দিবলৈ রাজি, এই কথাত মান্তিও হৈছিল কাগজ কল সমূহৰ সন্তা সমূহ। আজিৰ পৰা এসপ্তাহৰ ভিতৰত টকা দিবলৈ রাজ্য সরকার সাজু বুলিও মন্ত্রী পীযূষ হাজরিকাই উল্লেখ করে। কিন্তু এটা শর্ততহে রাজ্য সরকারে টকা দিব, শর্তটো হল কাগজ কলৰ মাটি গতাব লাগিব রাজ্য সরকারের হাতত। নিযুক্তি সম্পর্কে পুনর্বার পীযূষ হাজরিকাই কলে যে কাগজ কলর যিসকল কর্মচারী চাকরি করার বয়স আছে আর যোগ্যতা আছে, যিসকল অসম সরকারত নিযুক্তি লাভৰ ক্রাইটেরিয়াত পড়ে তারপরা 100 জন লোকক চাকরি দিব রাজ্য সরকারে। রাজ্য সরকারের কোনোবা এটা বিভাগত দিয়া হব নিযুক্তি, এই কথা জানালে আজি পীযূষ হাজরিকাই। আর এই মুহূর্তে আইবছে একটা ডর খবর, রাজ্যখনের শিক্ষানুষ্ঠানসমূহর পুনর্বার নতুন এসওপি, শ্রেণী সমূহ পুনের আরম্ভ করার নতুন এসওপি প্রকাশ করেছে শিক্ষা বিভাগে। সরকারে 6 সেপ্টেম্বরের অফলাইন শ্রেণী সমূহ পুনের আরম্ভ করার নতুন এসওপি জারি করেছে। আর সরকারে জারি করা নতুন এসওপি অনুসরি একাদশ শ্রেণীলক পাঠদান বন্ধ থাকিব। উচ্চতর মাধ্যমিকর চূড়ান্ত বর্ষত ডিগ্রী ষষ্ঠ ষান্মাসিক আর স্নাতকোত্তর চতুর্থ ষান্মাসিকর শ্রেণী সমূহর পাঠদান নির্ধারিত তারিখের পর অনুষ্ঠিত করার অনুমতি দিয়া হয়েছে। যিসকল শিক্ষার্থীর পাঠদান সোমবারের পুনের আরম্ভ হব তেওঁলোকে হোস্টেলত থাকিব পারিব, অবশ্য ভ্যাকসিনের দুটা ডোজ লওয়াটো বাধ্যতামূলক, তেতিয়াহে তেওঁলোকে হোস্টেলত থাকিব পারিব। এসওপিত এইটো উল্লেখ করা হয়েছে যে ভ্যাকসিনের এটা ডোজ লওয়া শিক্ষার্থীসকলে শ্রেণীত উপস্থিত থাকিবলৈ সক্ষম হব। দ্বাদশ শ্রেণীর 18 বছর অধিক বয়সের শিক্ষার্থীসকলক শ্রেণীত উপস্থিত থাকিবলৈ অনুমতি দিয়া হয়েছে। এটা শ্রেণীকোঠাত 30 জন শিক্ষার্থী উপস্থিত থাকিব পারিব আর প্রয়োজন হলে সংশ্লিষ্ট প্রতিষ্ঠানবুরে শাখার সংখ্যা বৃদ্ধি করব পারে। শিক্ষা বিভাগে নিম্ন শ্রেণীর শিক্ষকসকলক অনলাইন শ্রেণী সমূহ অব্যাহত রাখবলে নির্দেশ দিছে। অসমৰ বিশিষ্ট লেখিকা শিকা শর্মায় বারম্বার সরকারে যিবোৰ জনবিরোধী মন্তব্য বা জনবিরোধী কাম করে সেইবোৰৰ সমালোচনা করে আহিছে। পুনর্বার শিকা শর্মায় কৈছে শঙ্করদেব শিশু নিকেতন স্কুল হৈছে আরএসএসৰ। এই স্কুলের 10,000 শিক্ষকলৈ অসম সরকারে 5,000 কোটি টাকা সাহায্য দিছে, কিয় দিব এই সাহায্য হিমন্ত বিশ্ব শর্মায়? ভেঞ্চার স্কুলের শিক্ষকক সাহায্য দিবলৈ টকা নথকা সরকারে প্রাইভেট স্কুলের শিক্ষকক কিয় দিব সরকারি সাহায্য? ইয়াক লৈ প্রশ্ন উত্থাপন করেছে শিক্ষা শর্মায় আর ধিক্কার দিছে অসম সরকারক।